এইবাৰ লাভ জিহাদৰ ওপৰত গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অকল মুছলমানে হিন্দুক প্ৰবঞ্চনা কৰিলে লাভ জিহাদ হয় তেনে নহয়। হিন্দু ছোৱালীকো বিয়া কৰিবৰ কাৰণে হিন্দু ল'ৰায়ো যদি প্ৰবঞ্চনা কৰে সেইটো এটা জিহাদ। সেইকাৰণে জিহাদ আদি শব্দ বিশ্বাস নকৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এইবাৰ লাভ জিহাদৰ বিৰুদ্ধে আইন আহিব বুলি মন্তব্য, কিন্তু আইনখন অকল মুছলমানৰ বিৰুদ্ধে যাহিব তেনে নহয়। হিন্দু ল'ৰাই যদি হিন্দু ছোৱালীক প্ৰবঞ্চনা কৰি বিয়া কৰায় সেইটোৰ ওপৰতো যাব বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আজি সংবাদমেল যোগে ঘোষণা মুখ্যমন্ত্ৰীগৰাকীৰ, প্ৰবঞ্চনা কৰি বিয়া পাতিলে পৰিব বিপদত, সেয়া মুছলমানেই হওক সেয়া হিন্দুৱেই হওক। লাহে লাহে আমি লাভ জিহাদ শব্দটো কোৱা নাই, প্ৰবঞ্চনাত হিন্দুৱে হিন্দুকো প্ৰবঞ্চনা কৰিব নালাগে। এইটো নহয় যে অকল প্ৰবঞ্চনাটো মুছলমানে হিন্দু কৰিলেহে লাভ জিহাদ হয়। মোৰ মতে হিন্দু ছোৱালীকো বিয়া কৰিবৰ কাৰণে হিন্দু ল'ৰায়ো যদি প্ৰবঞ্চনা কৰে ডেট ইজ অলছো এ জেহাদ, শব্দটো যি নহওক। সেইকাৰণে মই জেহাদ আদি শব্দক মই বিশ্বাস নকৰোঁ, কিন্তু প্ৰবঞ্চনাৰ বিৰুদ্ধে আমি কাম কৰিম। আইনী আইন আহিব, কিন্তু আইনখন এনেকুৱা নহয় যে অকল এখন মুছলমানৰ বিৰুদ্ধে হ'ব। হিন্দু ল'ৰাই যদি চিটিং কৰি হিন্দু ছোৱালীকো বিয়া কৰে সেইটোৰ ওপৰতো যাব, কাৰণ মোৰ ছোৱালী মোৰ ভণ্টি ধৰ্ম নহয়, কোনো শোষিত হ'ব নালাগে।